জৈন বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। তো বিগত কেইদিনমান আগতে মই আপোনালোকক এটা ভিডিঅ' দিছিলোঁ। ভিডিঅ'টো আপোনালোকৰ বহুতৰ ৰিকুৱেষ্টৰ কাৰণে দিছিলোঁ, যে বহুতে সুধি আছিলে যে আসাম পুলিচত যোনটো আমাৰ ৰিটেন এক্সাম হয়, ৰিটেন এক্সামত কিমান নাম্বাৰ থাকে ট'টেল, বা কোনটো ছাবজেক্টৰ ওপৰত কিমানখিনি নাম্বাৰ থাকে, বা ট'টেল কুৱেশ্যন কিমান আহে, তাৰ ওপৰত আপোনালোকে বহুতেই কমেণ্ট কৰি আছিলে। তো তাৰ কাৰণে তাৰ ওপৰত এটা বহুত ধুনীয়াকৈ আপোনালোকে যাতে বুজি পায় তেনেকৈ মই এটা ভিডিঅ' বনাই দিছিলোঁ আপোনালোকক। আৰু তাত বহুতে বহুত ধুনীয়া ভাল ৰেছপঞ্চ কৰিছে, আৰু তাৰ লগতে কমেণ্টো বহুত ধুনীয়া ধুনীয়া আহিছে। তাৰে মাজতে খুব বেছিকৈ এটা কমেণ্ট আহি আছিলে যে আমি যেতিয়া ৰিটেন এক্সাম দিছিলোঁ তাত কেনেকুৱা টাইপৰ প্ৰশ্নবোৰ আহিছিলে, তাৰ ওপৰত ভিডিঅ' লাগে। তো আপোনালোকৰ মাজত বহুতে সুধি আছিলে যে আমাৰ যিবোৰ কুৱেশ্যন আহে সেই কুৱেশ্যনবোৰ কেনেকুৱা কেনেকুৱা টাইপৰ কুৱেশ্যনবোৰ আহে, ধৰক আমাৰ মেথছৰ কেনেকুৱা টাইপৰ কুৱেশ্যন আহে, ৰিজনিঙৰ কেনেকুৱা টাইপৰ কুৱেশ্যন আহে, বা আমাৰ জিকেৰ কেনেকুৱা টাইপৰ টপিকৰ ওপৰত কুৱেশ্যনবোৰ আহে, বা আমাৰ যিবোৰ ইংলিছ গ্ৰামাৰ আছে তাত কেনেকুৱা টাইপৰ কুৱেশ্যনবোৰ আহে, আপোনালোকৰ মাজত বহুতে সুধি আছিলে। তো তাৰ কাৰণে আপোনালোকৰ বহুতৰ ৰিকুৱেষ্ট আৰু বহুতে বহুত বেছিকৈ তাৰ কাৰণে কমেণ্ট কৰিছিলে। তো তাৰ কাৰণে আজি ভিডিঅ'টো বনাবলৈ গৈ আছোঁ, যে প্ৰথমে আপোনালোকক জনাই দিছোঁ যে মেথছৰ কেনেকুৱা টাইপৰ কুৱেশ্যন আহে, ৰিজনিঙৰ কেনেকুৱা টাইপৰ কুৱেশ্যনবোৰ আহে, বা আমাৰ ইংলিছ গ্ৰামাৰৰ কেনেকুৱা টাইপৰ কুৱেশ্যন আহে, বা জিকেৰ কেনেকুৱা টাইপৰ কুৱেশ্যন আহে, প্ৰতিটোৰ ওপৰতে ভিডিঅ' মই দিম আপোনালোকক। কিন্তু আজি আপোনালোকক প্ৰথমে এক নম্বৰ ভিডিঅ'টো মই আপোনালোকক মেথছৰ ওপৰত দিবলৈ গৈ আছোঁ, কাৰণ গোটেইকেইটা ভিডিঅ' একেলগে বনাই দিলে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব। তো তাৰ কাৰণে মই আজি প্ৰথমতে এক নম্বৰ মেথছৰ ভিডিঅ' বনাই দিছোঁ আপোনালোকক, যে মেথছৰ কেনেকুৱা টাইপৰ কুৱেশ্যনবোৰ আহে, বা কোনটো কোনটো টপিকৰ ওপৰত কুৱেশ্যনবোৰ আহে। মই আপোনালোকক যিমানটা টপিক ক'ম এইকেইটা টপিকৰ ওপৰত যদি আপোনালোকে ভালদৰে পঢ়ি যায় আপোনালোকক একদম 100% দি গৈছোঁ যে আপোনালোকে বহুত ধুনীয়া এটা নাম্বাৰ আনিব পাৰিব। এইটো মোৰ চেনেলৰ প্ৰথম ভিডিঅ'। আগতে ভিডিঅ'বোৰ দিয়া আছিল যদিও ইমান ধুনীয়াকৈ গোটেইখিনি মই চিৰিয়েল ৱাইজ দিয়া নাছিলোঁ, যে কোনটো কোনটো টপিকৰ ওপৰত কেনেকুৱা কেনেকুৱা কুৱেশ্যনবোৰ আহে গোটেইকেইটা টপিক। তো আজি আপোনালোকক জনাই দিম যে মেথছৰ কেনেকুৱা কেনেকুৱা টপিকৰ কুৱেশ্যনবোৰ আহে, বা ইংলিছ গ্ৰামাৰৰ কেনেকুৱা টাইপৰ কুৱেশ্যনবোৰ আহে, বা ৰিজনিঙৰ কেনেকুৱা টাইপৰ কুৱেশ্যনবোৰ আহে, প্ৰতিটোৰ ওপৰতে ভিডিঅ' মই দি যাম। কিন্তু আজি প্ৰথমটো ভিডিঅ' আপোনালোকক মই মেথছৰ ওপৰত দিবলৈ গৈ আছোঁ, যে মেথছৰ কোনটো কোনটো টপিকৰ ওপৰত কোনটো কোনটো টপিকৰ পৰা কেনেকুৱা কেনেকুৱা টাইপৰ কুৱেশ্যনবোৰ আহে। তো প্ৰথমটো হৈছে যে মেথছৰ প্ৰথম টপিকটো হৈছে যে নাম্বাৰ ছিষ্টেম, সংখ্যা প্ৰণালী। তো আমাৰ যোনটো নাম্বাৰ ছিষ্টেম আছে ইয়াৰ পৰা কুৱেশ্যন অহাটো প্ৰায়ভাগ কুৱেশ্যন আহে ইয়াৰ পৰা। তো আপোনালোকে এইটো টপিকৰ ওপৰত বহুত ধুনীয়াকৈ টপিকটো ধুনীয়াকৈ বুজি ল'ব প্ৰথমে আপোনালোকে। তেতিয়া আৰু এটা কথা আপোনালোকক প্ৰথমে জনাই দিছোঁ যে জিকেত এক নম্বৰ পোৱা আৰু মেথছৰ পৰা এক নম্বৰ পোৱাটো বহুত তফাত, কাৰণ জিকেটো আপুনি বহুতখিনি পঢ়াৰ পিছত আহিব নে নাহিব মানে ইমান এটা গেৰাণ্টি দিব নোৱাৰে। কিন্তু যদি আপুনি মেথছৰ যদি যোনটো টপিক আছে সেই টপিকটো যদি ভালদৰে বুজি লয় তেনেহ'লে তাৰ পৰা যিকোনো কুৱেশ্যন আহিলেও আপুনি ধুনীয়াকৈ কৰিব পাৰিব। তো তাৰ কাৰণে আপোনালোকক জনাই দিছোঁ যে প্ৰথমটো হৈছে যে নাম্বাৰ ছিষ্টেম, সংখ্যা প্ৰণালী, এইটো টপিকৰ ওপৰত আপোনালোকে ভালদৰে বুজি ল'ব। তাৰপিছত হৈছে এল চি এম আৰু এইচ চি এফ, লখাগু আৰু গখাগু ওলোৱা। আগতে বহুতে পাইছে চাগে লখাগু আৰু গখাগু ওলোৱা। তো তথাপিও আপোনালোকক জনাই দিছোঁ যে এইটো টপিকৰ ওপৰতো কুৱেশ্যন অহাটো দেখা যায়, আপোনালোকে বহুত ধুনীয়াকৈ এইটো টপিক বুজি ল'ব। তাৰ নেক্সট 3 নম্বৰ টপিকটো হৈছে ৰেচিঅ' এণ্ড প্ৰপৰ্চন, অনুপাত আৰু সমানুপাত, এইটো টপিকৰ ওপৰতো আপোনালোকে বহুত ধুনীয়াকৈ বুজি ল'ব, এইটো টপিকৰ ওপৰতো কুৱেশ্যন অহা দেখা গৈছে। তাৰপিছতটো আছে এভাৰেজ, গড় মান ওলোৱা যোনটো আছে আমাৰ সেইটো। তো ইয়াৰ ওপৰতো প্ৰায়ভাগ কুৱেশ্যন আহিয়ে থাকে, আপোনালোকে এইটো ভালদৰে বুজি ল'ব টপিকটো। মই জাষ্ট আপোনালোকক টপিকখিনি কৈহে গৈছোঁ। তাৰ 6 নম্বৰ টপিকটো হৈছে এজ প্ৰব্লেম, আমাৰ যোনটো বয়স নিৰ্ণয় কৰা কুৱেশ্যনবোৰ আহে সেইটোতো প্ৰতিটো এক্সামতে এটা হ'লেও কুৱেশ্যন আহিবই আপোনালোকৰ। মই আপোনালোকক যিকেইটা টপিক কৈছোঁ গোটেইকেইটা টপিকৰ ওপৰত এটা হ'লেও কুৱেশ্যন থাকিবই। তো এতিয়া আহিছোঁ যে 6 নম্বৰ কুৱেশ্যন, এজ প্ৰব্লেম, বয়স নিৰ্ণয় কৰা। তাৰ কুৱেশ্যনবোৰ কেনেকুৱা টাইপৰ আহে মই আপোনালোকক এটা কুৱেশ্যন কৈ দিছোঁ। সুজিতৰ বয়স আৰু সমীৰৰ বয়সৰ অনুপাত 4:3, আৰু 6 বছৰ পিছত সুজিতৰ বয়স 26 বছৰ হ'ব, তেতিয়া সমীৰৰ বৰ্তমান বয়স হ'ল বয়স কিমান হ'ব, এনেকুৱা টাইপৰ কুৱেশ্যনবোৰ আহিব। তো আপোনালোকে নিশ্চয় বুজিয়ে পালে যে বয়স নিৰ্ণয় কৰা যোনটো আমাৰ এজ প্ৰব্লেম আছে সেইটো কেনেকুৱা টাইপৰ কুৱেশ্যনবোৰ আহে। তো আপোনালোকে মই যিমানখিনি টপিক কৈছোঁ আপোনালোকে জাষ্ট ভালদৰে একবাৰ বুজি ল'ব, আপোনালোকে একদম 100% দি গৈছোঁ, মেথছত বহুত ধুনীয়া এটা নাম্বাৰ আনিব পাৰিব। তাৰপিছত হৈছে যে স্কুৱেৰ ৰুট আৰু কিউব ৰুট, ইয়াৰ ওপৰতো কুৱেশ্যন থাকে। স্কুৱেৰ ৰুটটো হৈছে বৰ্গমূল আৰু কিউব ৰুটটো হৈছে ঘনমূল, আপোনালোকে ইয়াৰ ওপৰত ভালদৰে পঢ়ি ল'ব। তাৰপিছত আছে পাৰ্চেণ্টেজ, শতাংশ, ইয়াৰ ওপৰতো কুৱেশ্যন অহা একদম 100% দেখাই যায়, আপোনালোকে নিশ্চয় পাইছে। কুৱেশ্যনবোৰ এনেকুৱা আহে যে এটা পৰীক্ষাত
11শ লৰা আৰু 9শ ছোৱালী উপস্থিত আছিল। 55% লৰা আৰু 50% ছোৱালী পৰীক্ষাত উত্তীৰ্ণ হয়। পৰীক্ষাত কিমান পাৰ্চেণ্ট পৰীক্ষাৰ্থী ব্যৰ্থ হৈছিল? এনেকুৱা টাইপৰ কুৱেশ্যন পঢ়াব, আপোনালোকে বহুত ধুনীয়াকৈ ইয়াৰ ওপৰত পঢ়ি ল'ব। তাৰপিছত টপিকটো হৈছে, তো এতিয়া আহিছোঁ যে নেক্সট টপিকটো হৈছে যে প্ৰফিট এণ্ড লছ, লাভ আৰু লোকচান। তো তাত কেনেকুৱা টাইপৰ কুৱেশ্যন পঢ়াহে আপোনালোকক মই এটা জাষ্ট উদাহৰণ দি আপোনালোকক জনাই দিছোঁ। বস্তু এটা 250 টকাত কিনি 325 টকাত বেচিলে কিমান পাৰ্চেণ্ট লাভ বা লোকচান হ'ব? তো এনেকুৱা টাইপৰ কুৱেশ্যনবোৰ আহিব। আৰু আপোনালোকক মই এটা কথা জনাই দিছোঁ যে আপোনালোকে যোনটো ভুল, যদি আপোনালোকে ধৰক যোনটো শুদ্ধ আনচাৰ আছে সেইটোতো মানে অপশ্যনত দিয়াই থাকিব, তাৰ লগতে যোনটো আপোনালোকে ধৰক যদি বেলেগ ফৰ্মুলা কিবা ইউজ কৰি কিনে ধৰক এটা ভুল এনচাৰ যোনটো পাব সেই এনচাৰটোও কিন্তু তাত দিয়া থাকিব। তো তেনেকৈ বহুতৰে ভুল হৈ যায়। আপোনালোকে তাৰ কাৰণে টপিকটো বহুত ভালদৰে বুজি ল'ব। তাৰপিছতটো হৈছে যে চিম্পল ইণ্টাৰেষ্ট, সৰল সুদ। তো ইয়াৰ ওপৰত কুৱেশ্যনবোৰ কেনেকুৱা টাইপৰ আহে আপোনালোকক এটা উদাহৰণ দি জনাই দিছোঁ। ধৰক 4000 টকাত 12% সুদৰ হাৰত 18 মাহত সৰল সুদ কিমান হ'ব? এনেকুৱা টাইপৰ কুৱেশ্যনবোৰ আহিব। তাৰপিছত টপিকটো হৈছে কম্পাউণ্ড ইণ্টাৰেষ্ট, চক্ৰবৃদ্ধি সুদ। তো ইয়াৰ ওপৰত কুৱেশ্যনবোৰ কেনেকুৱা ধৰণৰ আহে তাৰ ওপৰত আপোনালোকক এটা জনাই দিছোঁ। মই এটা জাষ্ট উদাহৰণ দি আপোনালোকক বুজাই দিছোঁ। বছৰি ধৰক 20% হাৰত 12,500 টকাৰ ওপৰত 3 বছৰৰ বাবে বছৰি চক্ৰবৃদ্ধি কৰি কিমান হ'ব? এনেকুৱা টাইপৰ কুৱেশ্যনবোৰ আহে, চক্ৰবৃদ্ধি সুতৰ হাৰ কিমান হ'ব, এনেকুৱা টাইপত থাকিব কুৱেশ্যনবোৰ। আৰু অপশ্যনত আপোনালোকক গোটেইখিনি এনচাৰ দিয়া থাকিব, জাষ্ট আপোনালোকে অপশ্যনটোত বাছি উলিয়াব লাগিব। তাৰপিছত আছে এলজেব্ৰা, বীজগণিত। তো এইটোৰ ওপৰতো কুৱেশ্যন অহা বহুত বেছি দেখা যায়। তো আপোনালোকে এইখিনি ভালদৰে পঢ়ি ল'ব টপিকখিনি। আৰু দুটামান টপিক আছে, সেইটো হৈছে যে টাইম এণ্ড ৱৰ্ক, সময় আৰু কাম। আপোনালোকেতো নিশ্চয় আগৰ যদি আপোনালোকে কুৱেশ্যনবোৰ চাইছে তাততো ইয়াৰ ওপৰত 100% দি গৈছোঁ, ইয়াৰ ওপৰত কুৱেশ্যন থাকিব আপোনালোকৰ। তাত কুৱেশ্যনবোৰ কেনেকুৱা টাইপৰ আহে আপোনালোকক এটা উদাহৰণ দি বুজাই দিছোঁ টাইম এণ্ড ৱৰ্কৰ ওপৰত। ধৰক 24জন মানুহে এটা কাম 30 দিনত কৰিব পাৰে, সেই কামটো সেই একেটা কাম 12 দিনত কৰিবলৈ কিমানজন মানুহ লাগিব? এনেকুৱা টাইপৰ কুৱেশ্যনবোৰ আহিব টাইম এণ্ড ৱৰ্কৰ। তাৰপিছত যোনটো টপিক আছে সেইটো হৈছে স্পীড, টাইম এণ্ড ডিষ্টেঞ্চ, সময় গতি, সময় আৰু দূৰত্ব। ইয়াত কেনেকুৱা টাইপৰ কুৱেশ্যনবোৰ থাকে আপোনালোকক এটা কুৱেশ্যন দি আপোনালোকক বুজাই দিছোঁ। এখন গাড়ীয়ে 15 ঘণ্টাত 300 কিলোমিটাৰ অতিক্ৰম কৰে, গাড়ীখনৰ দ্ৰুতি বিচাৰি উলিয়াওক বা দ্ৰুতি কিমান হ'ব? আপোনালোকক এনেকুৱা টাইপৰ কুৱেশ্যনবোৰ দিয়া থাকিব। তো আপোনালোকক মই যিমানখিনি টপিক মোৰ আগতে মই যেনেকৈ পঢ়িছিলোঁ তাৰ ওপৰত আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰিছোঁ কেনেকুৱা কেনেকুৱা টপিক মোষ্ট ইম্পৰ্টেণ্ট হয় আৰু এইবিলাক টপিকৰ ওপৰত কুৱেশ্যন অহাটো খুব বেছিকৈ দেখা যায়। তো আপোনালোকে যদি এইখিনি টপিক বহুত ভালদৰে বুজি লয় আপোনালোকে নিশ্চয় মেথছত এটা বহুত ভাল নম্বৰ আনিব পাৰিব। তো আজি মই আপোনালোকক মেথছৰ যিমানখিনি টপিক আছিলে মই যিমানখিনি পঢ়িছিলোঁ সেইখিনিৰ ওপৰত আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিলোঁ। মই জাষ্ট আপোনালোকক টপিকখিনি জনাই দিছোঁ। এই গোটেইখিনি টপিকৰ ওপৰত যদি আপোনালোকে বহুত ভালদৰে পঢ়ে, ভালদৰে যদি বুজি লয় আপোনালোকৰ কাৰণে মেথছত নাম্বাৰ মানে উঠাটো বহুতখিনি ইজি হৈ যাব। আপোনালোকে জাষ্ট ভালদৰে টপিকখিনি ভালদৰে বুজি ল'ব। তো আৰু তাৰ লগতে আপোনালোকক জনাই দিওঁ যে যদি এই ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে তেন্তে আপোনালোকে কমেণ্ট বক্সত জনাব। নেক্সট মই আপোনালোকৰ ৰিজনিং হওক, জি কে হওক, ইংলিছ গ্ৰামাৰ হওক, তাত কোনটো কোনটো টপিকৰ ওপৰত কুৱেশ্যনবোৰ থাকে সেইখিনিও মই আপোনালোকক ভিডিঅ'ৰ মাধ্যমত জনাই দিবলৈ চেষ্টা কৰিম। যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে কমেণ্টত জনাব আপোনালোকে। তো আজি মই আপোনালোকক মেথছৰ ওপৰত দিলোঁ। যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে, আপোনালোকৰ বন্ধু বান্ধৱী হওক বা যিসকলে চাই আছে, যদি তেওঁলোকৰ ওচৰে পাঁজৰে কোনো ল'ৰা ছোৱালী এবাৰ আছাম পুলিচত আহিবৰ কাৰণে বহুতখিনি কষ্ট কৰি আছে তাতে তেওঁলোকৰ অকণমান হেল্প হয় তাৰ কাৰণে ভিডিঅ'টো তেওঁলোকলৈকে শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকে এইখিনি টপিকৰ ওপৰত পঢ়ি যাতে ৰিটেন এক্সামটোত অকণমান নাম্বাৰ ভাল আনিব পাৰে। যাতে মই তেওঁলোকৰ কাৰণে যিমানখিনি কষ্ট কৰি ভিডিঅ'টো বনালোঁ, এতিয়া ৰাতি বহুত হৈ গৈছে, 11টা পাৰ হৈ গৈছে, তথাপিও মই তেওঁলোকৰ কাৰণে ইমান কষ্ট কৰি ভিডিঅ'খিনি বনালোঁ যাতে তেওঁলোকৰ অলপমান হেল্প হয় তাৰ কাৰণে। আৰু মই ইমান ৰাতি জাগি কষ্ট কৰি ভিডিঅ'খিনি বনাওঁ জাষ্ট আপোনালোকৰ কাৰণে, আপোনালোকৰ হেল্পৰ কাৰণে। যদি আপোনালোকেও মোৰ ভিডিঅ'টো অকণমান ভাল এটা ৰেছপঞ্চ পোৱা যায়, মোৰো বহুতখিনি ভাল লাগে ভিডিঅ' এটা বনাবলৈ আৰু অকণমান আগ্ৰহ থাকে যে আজি এই ভিডিঅ'টো বনালোঁ, ভাল ৰেছপঞ্চ পালোঁ, নেক্সট আৰু এটা ভিডিঅ' তেওঁলোকৰ যাতে হেল্প হয় তাৰ কাৰণে বনাবলৈ মন যায় থাকে। তো তাৰ কাৰণে আপোনালোকক জনালোঁ। যদি আপোনালোকৰ লগ বন্ধুৱে হওক বা আপুনিও যদি এছাম্পলিছৰ কাৰণে ট্ৰাই কৰি আছে এইবাৰ
আসাম পুলিশত চাকৰি এটা লম বুলি ভাবি আছে, আসাম পুলিশত ড্ৰেছযোৰ পিন্ধিম বুলি ভাবি আছে। তো আপোনালোকে এইখিনি টপিকৰ ওপৰত ভালদৰে পঢ়ি ভালদৰে বুজি ল'ব ধুনীয়াকৈ। তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে। যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে ভিডিঅ' এটা লাইক কৰি দিব, তাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এই ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে। জয় হিন্দ।